সমাগত অসমীয়া বাপতি সাহন ৰঙালী বিহু আৰু ৰঙালী বিহুৰ এই প্ৰাকখনত দেখা গৈছে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এতিয়া ঢোল পেঁপাৰ মাতে ৰজন জনাইছে। আৰু মই বৰ্তমান উপস্থিত আছোঁ জাগীৰোডৰ জাগি ভকত গাঁৱত, আৰু জাগি ভকত গাঁৱত দেখা গৈছে উত্তৰণ মহিলা গোষ্ঠীৰ উদ্যোগত চাৰিদিনীয়াকৈ বিহুৰ যি কৰ্মশালা, সেই কৰ্মশালা আয়োজন কৰা হৈছে। আৰু এনেধৰণে প্ৰায় 300+ যি শিশুৰ পৰা লৈ গাভৰুলৈকে বা বোৱাৰী সকলোৱে ইয়াত অংশগ্ৰহণ কৰিছে। আৰু এনেধৰণে যি বিহু নাচৰ যি কৰ্মশালা, সেই কৰ্মশালা তিনিদিনীয়াকৈ আয়োজন কৰা হৈছে। আৰু লতাশিল যি বিহুৰ প্ৰথমগৰাকী বিহুৰাণী মাধুৰিমা চৌধুৰীয়ে এই যি বিহুৰ যি কৰ্মশালা, এই কৰ্মশালাৰ প্ৰশিক্ষণ প্ৰদান কৰিছে। আৰু এনেধৰণে বিভিন্ন প্ৰান্তৰ পৰা যিহেতু এই নাচনীসকল আহিছে বা প্ৰশিক্ষাৰ্থীসকল আহিছে, তেওঁলোকে বিহুৰ প্ৰশিক্ষণ গ্ৰহণ কৰিছে, বিহু নাচৰ যি প্ৰশিক্ষণ, সেই প্ৰশিক্ষণ তেওঁলোকে গ্ৰহণ কৰিছে। আৰু আজিৰে পৰা চাৰিদিনীয়াকৈ এই প্ৰশিক্ষণৰ আয়োজন কৰা হৈছে। আৰু উত্তৰণ মহিলা গোষ্ঠীৰ কৰ্মকৰ্তাসকল আছে, আমি তেওঁলোকৰ পৰা পোনে পোনে কিছু কথা জানি ল'ম। বিহুৰ কৰ্মশালা চাৰিদিনীয়া কেনেধৰণৰ কাৰ্যসূচী? হয়, আমাৰ বিগত বহুকেইটা বৰ্ষৰ দৰে এই বছৰো আমি কৰ্মশালা অনুষ্ঠিত কৰিছোঁ। আমাৰ বিহু নাচৰ কৰ্মশালা চাৰিদিনীয়া হ'ব, আৰু কাষতে আমাৰ ঢোল বাদনৰ প্ৰশিক্ষণো চলি আছে, সেয়া 5 দিনীয়াকৈ অনুষ্ঠিত হ'ব। এইবাৰ আমি লতাশিলৰ প্ৰথম বিহুৰাণী, আমাৰ অভিনেত্ৰী, জনপ্ৰিয় শিল্পী মাধুৰিমা চৌধুৰী বাইদেউক আমন্ত্ৰণ জনাইছোঁ। তেখেতেও আমাৰ আমন্ত্ৰণ ৰক্ষা কৰি যথাসময়ত উপস্থিত হৈছেহি। প্ৰায় 300+ অধিক ছাত্ৰীয়ে আমাৰ নাচত অংশগ্ৰহণ কৰিছে, আৰু ঢোলৰ বাদনত আমাৰ 100+ ওপৰ শিক্ষাৰ্থীয়ে অংশগ্ৰহণ কৰিছে। আৰু পৰৱৰ্তী সময়ত কাইলৈ আমি ভাবিছোঁ আৰু অলপ শিক্ষাৰ্থী আমাৰ মাজত হ'ব। আৰু এইখিনিৰ মাজতে আমি অহা 7/20 এপ্ৰিল প্ৰতি বছৰৰ দৰে আমি প্ৰতিযোগিতা অনুষ্ঠিত কৰিম। প্ৰতিযোগিতাখনি মৌকুঁৱৰী, সৰু বিহুমতী আৰু উত্তৰণ বিহুৱানী 2024 অনুষ্ঠিত হ'ব। গতিকে যিসকল ছাত্ৰ ছাত্ৰী আজি আহিব পৰা নাই বিশেষ কাৰণত, কাইলৈ আমাৰ 3:30 বজাৰ পৰা প্ৰশিক্ষণ কাৰ্যসূচী আমাৰ আৰম্ভ হ'ব। গতিকে জাগীৰোড সমষ্টিৰ বা মৰিগাঁও জিলাৰ আমি সকলো বিহুপ্ৰেমী ৰাইজৰ কাইলৈ উপস্থিতি আমি কামনা কৰিছোঁ। ধন্যবাদ। এনেধৰণৰ আচলতে বিহুৰ যি বিহু নাচৰ যি প্ৰশিক্ষণ, সেই প্ৰশিক্ষণৰ আচলতে প্ৰয়োজনীয়তা আছে বুলি কিহৰ কাৰণে ভাবিলে? হয়, বিহু আমাৰ কি লাহে লাহে হেৰাই গৈছে। আমাৰ যিটো অসমীয়া সত্তা আমি নিজে জীয়াই ৰাখিব লাগিব। গতিকে যুৱ প্ৰজন্মৰ আমাৰ যদি আমি নিজৰ অসমীয়া চিনাকি দিব পাৰিছোঁ, আমি অসমীয়া লোক সংস্কৃতি আমি শিশুসকলক সৰুৰ পৰা শিকাব লাগিব। তেওঁলোকে যাতে উঠি অহাৰ লগে লগে তেওঁলোকে যাতে আমাৰ শিল্পী, আমাৰ সংস্কৃতিৰ প্ৰতি যাতে আকৃষ্ট হয় আৰু আমাৰ ভাৱধাৰা যাতে আগুৱাই আনিব পাৰে। আৰু এই ক্ষেত্ৰত আমাৰ অসম চৰকাৰেও বিগত সময়ত যোৱা বছৰ আমাৰ প্ৰায় 10,000 আঁচনি আমাৰ নিছে বা ৱৰ্ল্ড ৰেকৰ্ড কৰিছে। আৰু তেওঁ ঘোষণা কৰিছে, চৰকাৰে ঘোষণা কৰিছে যে অহা বছৰ 2025-ত প্ৰায় 50,000 আঁচনি দিল্লীলৈ নিব। আৰু আমি আশা ৰাখিছোঁ যে জাগীৰ সমষ্টিৰ পৰাই প্ৰায় 100+ বেছি আঁচনি যাতে যাব পাৰে। আৰু সেই প্ৰশিক্ষণটো আমি সেইকাৰণে দিছোঁ যে মাধুৰিমা চৌধুৰী বাইদেউৰ জৰিয়তে অহা 25 চনত হ'বলগীয়া যি দিল্লীৰ যিটো কাৰ্যসূচী, বিহুৰ কাৰ্যসূচী, তালৈ যদি আমি গৰিষ্ঠ এখন আঁচনি পঠিয়াব পাৰোঁ, এয়াই আমাৰ কামনা। নিশ্চয়, এয়া উত্তৰণ মহিলা গোষ্ঠীৰ কৰ্মকৰ্তাসকল আমি কথা পাতিলোঁ। আৰু আমি কিছু দৃশ্য এনেধৰণে দেখুৱাই ল'ব বিচাৰিম। মাধুৰিমা চৌধুৰী তেখেত প্ৰশিক্ষক হিচাপে ইয়াত অংশগ্ৰহণ কৰিছে, আৰু এনেধৰণে প্ৰতিগৰাকী প্ৰশিক্ষাৰ্থীক এনেধৰণে তেওঁ প্ৰশিক্ষণ দিয়া আমি দেখুৱাইছোঁ নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকক। আৰু যদি সম্ভৱ হয় আমি বাইদেউৰ লগত কিছু কথা পাতিব বিচাৰিম। বাইদেউ, কিছু কথা পটককে মাজতে অলপ কেনেধৰণৰ প্ৰশিক্ষণ আজি প্ৰথম দিনাখন উত্তৰণ মহিলা গোষ্ঠীয়ে আয়োজন কৰিছে আৰু খুব ভাল লাগিছে। বহুত সংখ্যক আমাৰ আহিছে শিকিবলৈ ছোৱালী, আৰু মৰিগাঁও বিহুৰ জাগা নহয়নে, বিহুৰ ঠাই, গতিকে ইয়াত নিশ্চয় সকলো বিহু নাচখন ভাল পায়। বিহুৰ আমাৰ যিটো আমাৰ মানে অসমৰ গৌৰৱ নহয়, আমাৰ সংস্কৃতি সকলোৱে ইয়াত ৰক্ষা কৰিবলৈ বুলি আহিছে, বিহু নাচখন শিকিম বুলি মোৰ খুব ভাল লাগিছে। বিহুক আচলতে শুদ্ধ ৰূপত উপস্থাপন কৰিবলৈ আচলতে প্ৰশিক্ষণৰ এনেধৰণৰ কৰ্মশালাৰ প্ৰয়োজন আছে? বিহুক মই অন্ততঃ চেষ্টা কৰি আছোঁ যে শুদ্ধ ৰূপত বিহুখন, যিটো আমাৰ পৰম্পৰাগতভাৱে যিখন বিহু নাচ আহিছে, সেই নাচখন শিকাবলৈ যত্ন কৰি আছোঁ। তাৰ ভিতৰত কিছুমানে ল'ব পাৰে, কিছুমানে ল'ব নোৱাৰে, আৰু বহুতে ক'বলৈ খোজে যে এই বিহুৱে যেনেকৈ নাচিলে হ'ল, নহয়, এটা নিজস্ব শৈলী আছে বিহু নাচৰ বা বিহু নামৰ, ঢোলৰ চেওবিলাকৰ নিজস্ব শৈলী আছে। বিহুত গ্ৰামাৰ নাই, কিন্তু নিজস্ব শৈলী আছে, বৈশিষ্ট্য আছে। গতিকে সেইটো আমি যদি মানি নচলোঁ, সেইখিনি যদি আমি আগুৱাই লৈ নাযাওঁ, আজি যদি তাৰ মাজত আমি দেখিছোঁ বহুত ক্ষেত্ৰত বিহু নাচ, বিহু নামসমূহ বা ঢোলৰ চেওটো মানে বিভিন্ন বাহিৰৰ পৰা কিছুমান আধুনিক বস্তু সংযোজন কৰি বিকৃত কৰা হৈছে,
মই বিচাৰো যে মই কবলৈ বিচাৰো যে আমাৰ নিজৰ যদি আমাৰ ঘাই গছ এজোপাৰ যেনেকে ঘাই শিপাডালে গছজোপাক খামুচি ধৰি ৰাখে নপৰাকে ৰাখে আৰু ডাল পাত ফল ফুল গোটেইখিনি তাত জাতিষ্কাৰ হৈ পৰে আমাৰ সংস্কৃতিও তেনেকুৱা আমি যদি মূল শিপা আমাৰ সংস্কৃতি আমাৰ মূল শিপা আমাৰ সমাজৰ অসমীয়া সমাজৰ অসমৰ গতিকে সেই মূল শিপাডাল যদি আমি ধৰিয়েই ৰাখিব নোৱাৰোঁ তাক যদি উঘালিয়ে যায় তেতিয়াহ'লে আমাৰ জাতিৰ চিনাকিয়ে নোহোৱা হ'ব মোৰ মতে মই সেইটো বিশ্বাস কৰোঁ আৰু তাৰ ওপৰতে এতিয়ালৈকে চলি আছোঁ ধন্যবাদ জানাইছো এয়া মাধুৰিমা চৌধুৰীয়ে তেখেত প্ৰশিক্ষক হিচাপে আজি অংশগ্ৰহণ কৰিছে ইয়াত উত্তৰণ মহিলা গোষ্ঠীৰ উদ্যোগত যি চাৰিদিনীয়াকৈ বিহু কৰ্মশালাৰ আয়োজন কৰা হৈছে আৰু এই কৰ্মশালা ইতিমধ্যে দেখা গৈছে যে অঞ্চলটোৰ বিভিন্ন প্ৰান্তৰ আচলতে প্ৰশিক্ষাৰ্থীসকল আহিছে আৰু ইয়াত অংশগ্ৰহণ কৰিছে আৰু বিহুক আচলতে প্ৰকৃত ৰূপত শুদ্ধ ৰূপত উপস্থাপন কৰা বা বিহু শুদ্ধ ৰূপত নচাৰ বাবে আচলতে এনেধৰণৰ কৰ্মশালাৰ বিশেষকৈ প্ৰয়োজন আছে বুলি তেওঁলোকে মন্তব্য কৰিছে।